গুড আফটাৰনুন, তোমালোক শুনিছা নহয়? চ' লাষ্ট ক্লাছত আমি কি আলোচনা কৰি আছিলোঁ? আমি বিশেষকৈ আলোচনা কৰিছিলোঁ ৰাজনৈতিক যিটো তত্ত্ব, পলিটিকেল থিয়ৰী, ডিফাৰেণ্ট এপ্ৰ'চেছ টু আণ্ডাৰষ্টেণ্ড পলিটিকেল থিয়ৰী। চ' মূলতঃ আমাৰ পলিটিকেল থিয়ৰী যিবোৰ এপ্ৰ'চেছ বা আমাৰ যিটো পদ্ধতি, আমি দুটা ভাগত ভাগ কৰিছোঁ। মানে বেছ যদি আমি মূল্যবোধ আৰু চাইণ্টিফিক এপ্ৰ'চ যদি লওঁ ন, দুটা ভাগ আমাৰ আছে। এটা হ'ল ট্ৰেডিশ্যনেল এপ্ৰ'চ, পৰম্পৰাগত দৃষ্টিভংগী বা পদ্ধতি, আৰু আনটো হ'ল আধুনিক পদ্ধতি বা এম্পেৰিকেল এপ্ৰ'চ বুলিও কোৱা হয়। চ' এই দুটা এপ্ৰ'চ আমি জাষ্ট ষ্টাৰ্ট কৰিছিলোঁ। আৰু ফাৰ্ষ্ট আমি লাষ্ট ক্লাছত আলোচনা কৰিছিলোঁ ট্ৰেডিশ্যনেল এপ্ৰ'চৰ বিষয়ে। চ' তাৰে আমি আজি কণ্টিনিউ কৰিম। চ' ট্ৰেডিশ্যনেল এপ্ৰ'চৰ ভিতৰত আকৌ বিভিন্ন ধৰণৰ দৃষ্টিভংগী আছে। প্ৰথম দৃষ্টিভংগীটোৱে হ'ল ফিলচফিকেল এপ্ৰ'চ বা দাৰ্শনিক দৃষ্টিভংগী বুলি আমি যিটো কওঁ। চ' দাৰ্শনিক দৃষ্টিভংগী আমি নামৰ পৰাই গম পাওঁ ন, ফিলচফি মিনছ হোৱাট? ফিলচফি মিনছ এবাউট ইমাজিনেশ্যন। ইয়াত আমি বেছিকৈ ইমাজিনেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হয়। চ' ৱাজবি সেইকাৰণে কৈছিলে যে প্ৰবেবলি দ্য অল্ডেষ্ট এপ্ৰ'চ টু আণ্ডাৰষ্টেণ্ড টু ষ্টাডি আ পলিটিক্স ইজ দ্য ফিলচফিকেল এপ্ৰ'চ। আমি জানোৱে প্লেটো, এৰিষ্ট'টল, কাণ্ট, হেগেল ন, চবে কিন্তু এই এপ্ৰ'চটো ব্যৱহাৰ কৰিছিলে। মানে তেওঁলোকে খুব চিন্তা কৰিছিলে, কল্পনা কৰিছিলে যে সমাজখন এনেকুৱা হ'ব লাগে বা হ'ব নালাগে, সমাজৰ যিটো বিসংগতি কেনেকৈ আমি ঠিক কৰিব পাৰোঁ ন। চ' এই বিষয়ে কল্পনা যেতিয়া কৰা হয়, সেইটো আমি অট'মেটিক এটা দাৰ্শনিক বা ফিলচফিকেল এপ্ৰ'চ হৈ যায়। চ' তেওঁলোকে ৰাষ্ট্ৰৰ যিটো বাস্তৱ অৱস্থাৰ পৰ্যালোচনা পৰিৱৰ্তে কিছুমান পূৰ্ব পৰিকল্পিত সিদ্ধান্তৰ দ্বাৰাহে মানে পৰিচালিত হৈ ৰাষ্ট্ৰ আৰু ৰাজনৈতিক জীৱনৰ ব্যাখ্যা আগবঢ়াইছিলে। চ' তেনেকৈ তেওঁলোকে ভাবিছিল যে ৰাষ্ট্ৰ এখন এনেকুৱা হ'ব লাগে, ৰাষ্ট্ৰৰ যিটো বৰ্তমান ৰিয়েলিটি সেইটো কিন্তু বিশেষ ধ্যান দিয়া নাছিলে। চ' এই দৃষ্টিভংগী মূলতঃ কল্পনাৰ ওপৰত প্ৰতিষ্ঠিত বুলি আমি ক'ব পাৰোঁ। চ' আৰু এই দৃষ্টিভংগীৰ আধাৰত দাৰ্শনিক বা বিশ্বজনীনভাৱে স্বীকৃত ধাৰণাৰ ভিত্তিত মানে অৱৰ মানে যিটো আমি ডিডাক্টিভ বুলি কওঁ, ডিডাক্টিভ পদ্ধতি, মানে আগতে আমি বহলকৈ চিন্তা কৰোঁ আৰু তাৰপৰা সৰু সৰু ক্ষুদ্ৰলৈ যাওঁ, ফ্ৰম লাৰ্জ টু স্মল, এইটো আমি ডিডাক্টিভ মেথড বুলি কওঁ। চ' কল্পনা আৰু মূল্যবোধ এই দৃষ্টিভংগীৰ মূল ভেটিস্বৰূপ। চ' আমি যদি ইয়াৰ বিশিষ্ট এটা বৈশিষ্ট্য লিখিবলৈ যাওঁ, আমি লিখিব লাগিব যে এই যিটো দাৰ্শনিক দৃষ্টিভংগী সেইটো কল্পনা আৰু মূল্যবোধ মানে ফেক্ট ভেল্যু ইমাজিনেশ্যন এণ্ড ভেল্যু লেডেন, এইটো আমি ইয়াত ক'ব পাৰোঁ। চ' সেয়াই তেওঁলোকৰ আলোচনাত ভাল বেয়া উচিত অনুচিত প্ৰশ্ন মানে প্ৰাধান্য লাভ কৰিছিলে। লগতে তেওঁলোকৰ আলোচনাত কি হৈছিলে, ভেটি আৰু সিদ্ধান্ত বাস্তৱসন্মত হয় নে নহয় তাৰ ওপৰত যথেষ্ট মানে গুৰুত্ব দিছিলে তেওঁলোকে। তেওঁলোকে মানে যিটো ৰেচনেলিটি বুলি কওঁ ন, আমি যুক্তিসংগত যুক্তি বেছিকৈ বিচাৰিছিলে। ৰিয়েলিটিত ইমান চোৱা নাই, কিন্তু এনেকুৱা সমাজ এখন লাগে আমাক ন, সমাজত ভাল মানুহ মানে কি, ভাল ৰজা কেনেকুৱা হ'ব লাগে। তোমালোকে যদি প্লেটৰ কথা মনত আছে, প্লেটো এৰিষ্ট'টল তাৰ ওপৰত বিশেষ গুৰুত্ব দিছিলে, মানুহৰ শিক্ষাটো কেনেকৈ হ'ব লাগে ন, শিক্ষা এটা হ'লেহে মানুহ ভাল হ'ব। ডেট মিনছ ৰিজনিং, কল্পনা, তাৰ ওপৰত বেছি গুৰুত্ব দিছিলে। সেইকাৰণে এজন পলিটিকেল চাইণ্টিষ্ট ভি ভি ডাইক, চ' তেওঁ এখন কিতাপত পলিটিকেল চায়েন্স এ পলিটিকেল এনালাইচিছ, এখন কিতাপ 1960 পাব্লিছ হৈছিলে। চ' এখন কিতাপ তেওঁ মানে উল্লেখ কৰিছে যে চিন্তা সম্পৰ্কে কিছুমান কথা কোৱা হৈছে ন, অৰ্থাৎ দাৰ্শনিক বিশ্লেষণে কোনো এক বিষয়ৰ চিন্তাৰাজিক স্পষ্টতা প্ৰদান কৰে আৰু ইয়াৰ লক্ষ্য আৰু উদ্দেশ্য আমাৰ আগত দাঙি ধৰে বুলি তেওঁ ক'ব বিচাৰিছিলে। চ' এই মানুহৰ প্ৰকৃতিক চৰিত্ৰ উদঘাটন কৰিবলৈ সক্ষম হয়, সেইটো মই নহয় তাইকে কৈছে, যে যিটো আমাৰ দাৰ্শনিক চিন্তাধাৰা, দাৰ্শনিক দৃষ্টিভংগীয়ে মানুহৰ আচল প্ৰকৃতিক ওলাব বিচাৰে ন, যেতিয়া মানুহে আমি চিন্তা কৰোঁ যে মানুহৰ উদ্দেশ্য কি জীৱনত। চ' এনেকুৱা ধৰণৰ কথা যে আমি কেলৈ আহিছোঁ এই পৃথিৱীত, ৱাই উই আৰ বৰ্ণ, হোৱাট ইজ দ্য পাৰ্পজ অফ আৱাৰ লাইফ। চ' তেনেকৈ আমি নিজৰ চিন্তা কৰিম। ইন দ্য ছেম ৱে কিং উইল থিংক এবাউট হিজ অ'ন ডিউটি ন, প্ৰজাৰ কেনেকুৱা হ'ব ডিউটি। চ' গোটেইখিনি এইটো দাৰ্শনিক দৃষ্টিভংগীয়ে বেছিকৈ গুৰুত্ব দিছিলে। আৰু লগতে লিঅ' ষ্ট্ৰছ, আধুনিক যদি আমি চাওঁ আধুনিক দাৰ্শনিকসকল, অন্যতম হ'ল লিঅ' ষ্ট্ৰছ, তেওঁ এজন ফ্ৰান্স দাৰ্শনিক আছিলে। চ' তেওঁৰ মতে দৰ্শন হৈছে জ্ঞানৰ সাধনা, আৰু ৰাজনৈতিক দৰ্শন হৈছে সমাজৰ ৰাজনৈতিক কাৰ্যকলাপৰ প্ৰকৃত স্বৰূপ উদঘাটন কৰি এক সুস্থ আৰু সুন্দৰ ৰাজনৈতিক অৱস্থা গঢ়ি তোলা। চ' ফিলচফি ইজ কুৱেষ্ট ফৰ উইজডম, হয়নে নহয়? আমি সেইটোৱে কওঁ যে ফিলচফিত আমি কি বিচাৰোঁ, যে আমি কেনেকৈ জ্ঞান আহৰণ কৰিব পাৰোঁ, হাউ কেন উই হেভ ম'ৰ এণ্ড ম'ৰ নলেজ ন, উই আৰ ইট ইজ এ কুৱেষ্ট ফৰ উইজডম। ইট ইজ অলছ' ডিফাইণ্ড এজ কুৱেষ্ট ফৰ ইউনিভাৰ্চেল নলেজ, সেইটো ইম্পৰ্টেণ্ট হয় ন। আমি কেতিয়াবা নিজকে প্ৰশ্ন কৰোঁ, হয়নে নহয়, মই কি কৰিম জীৱনত, তেতিয়া আমি কিছুমান ইউনিভাৰ্চেল কোৱেশ্যন বা ইউনিভাৰ্চেল নলেজ আমি বিচাৰি যাওঁ। চ' ডেট ইজ অলছ' ওৱান অফ দ্য ফাংচনছ অফ ফিলচফিকেল এপ্ৰ'চ।
For knowledge of whole and political philosophy attempts to know the nature of political things as well. আৰু লগতে আকৌ সমাজৰ জ্ঞানে নহয় সমাজৰ জ্ঞানটো আমি চিন্তা কৰিবলৈ পামে লগতে পলিটিকেল ফিলচফি কি বিচাৰে যিটো পলিটিকেল নলেজ পলিটিকেল আমাৰ যিবিলাক দৰ্শন ন ইভেণ্টছবোৰ তাত লৈ কিনে বিশেষ আলোচনা পলিটিকেল দৰ্শন বা ফিলচফিয়ে কৰিব বিচাৰে চ' তেওঁৰ মতে সামাজিক প্ৰমূল্য হৈছে ৰাজনৈতিক যিটো দৰ্শনৰ এক অবিচ্ছেদ্য অংগ ন সেইটোৱে আমাৰ আমাৰ ছ'চিয়েল ৰিয়েলিটি বুলি কৈছোঁ আমি সামাজিক প্ৰমূল্য ন প্ৰমূল্য মানে কেনেকুৱা ধৰণৰ কথা আমাৰ কিছুমান ভেলু থাকে জীৱনত আমি মানুহ হিচাপে কি কৰিব লাগে ন মানুহ হিচাপে আমি কিছুমান কাম কৰিব নালাগে আমি মানুহ হিচাপে আনক মৰম কৰিব লাগে হয়নে আমাৰ কিছুমান হিউমেনিটি যিটো কম মানৱতা থাকিব লাগিব যিটো জন্তুত হয়তো নাথাকিব পাৰে চ' এই প্ৰমূল্যবোধ এই ভেলুজ সেইটোৱে থাকিলেহে সমাজখন ভালকৈ চলিব পাৰে বুলি যিসকল ফিলচফিকেল এপ্ৰ'চিষ্ট তেওঁলোকে ক'ব বিচাৰে আৰু সেই খুব গুৰুত্ব দিব লাগে বুলি তেওঁলোকে কয় মানে ৰাজনীতিক দৰ্শন আৰু ৰাজনীতি বিজ্ঞানৰ মাজত প্ৰভেদ অনাসকলক কটু ভাষাৰে সমালোচনা কৰে মই তোমালোকৰ ফাৰ্ষ্ট ক্লাছত যদি মনত আছে ন মই বুজাইছিলোঁ যে পলিটিকেল ছায়েন্স আৰু পলিটিকেল ফিলচফি দুটা বেলেগ বেলেগ বস্তু কিন্তু যিসকলে ফিলচফিকেল এপ্ৰ'চ লয় তেওঁলোকে কয় যে সেইটো একচুৱেলি এটা ভুল ডিভিজন হয় ন তেনেকৈ ভাগ কৰাটো উচিত নহয় বুলি ক'ব বিচাৰে তাৰমানে পলিটিকেল ছায়েন্স আৰু পলিটিকেল ফিলচফি একচুৱেলি বেলেগ বেলেগ নহয় তেওঁলোকে কমপ্লিমেণ্টেৰী হয় ইজন সিজনৰ পৰিপূৰক হয় দেৰ ইজ ন' ডিফাৰেঞ্চ বিটুইন বোথ আইডিয়াজ বোথ কমপ্লিমেণ্ট ইচ আদাৰ এটা নাথাকিলে আনটোৱে কমপ্লিট হ'ব নোৱাৰে মানে ফিলচফি আৰু ছায়েন্স আমাক দুয়োটাই লাগিব সমাজখন যদি ভালকৈ আমি জানিব বিচাৰোঁ বুজিব বিচাৰোঁ ন চ' সেইটো ক'ব বিচাৰে যিসকলে স্পেচিয়েলি লিঅ' ষ্ট্ৰছসকলে চ' এজন দাৰ্শনিক চিন্তাবিদ কেতিয়াও ৰাজনীতি বিজ্ঞানী হ'ব নোৱাৰে ঠিক একেদৰে এজন অবৈজ্ঞানিক চিন্তাবিদ ৰাজনৈতিক দাৰ্শনিকো হ'ব নোৱাৰে মানে দুয়োটাই লাগিব দুয়োটা এটা আনটোৰ পৰিপূৰক চ' তেওঁৰ মতে মানে লিঅ' ষ্ট্ৰছৰ মতে ইতিহাসবিদ মানে যিসকলে হিষ্ট্ৰীত বেছিকৈ গুৰুত্ব দিয়ে ন হিষ্টৰিচিষ্ট বুলিও কওঁ আমি ইংৰাজীত প্ৰত্যক্ষবাদ মানে পজিটিভিজম মানে হ'ল ছায়েন্সক বেছিকৈ গুৰুত্ব দিয়া ন যিটো আমি দেখা পাওঁ অবজাৰ্ভেবল বস্তুবোৰ ধৰি লওক আজি আমাৰ বৰষুণ দি আছে আমি দেখা পাইছোঁ ন ইট কেন বি অবজাৰ্ভ চ' এইটো আমাৰ এটা ছেন্স এক্সপিৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি কোৱা হৈছে চ' ইয়াক আমি পজিটিভিজম বুলি কওঁ মানে বৈজ্ঞানিক বেছি গুৰুত্ব দিয়া চ' তেওঁ কৈছে যে ইতিহাসবিদ প্ৰত্যক্ষবাদ আৰু সৰ্বশেষত আচৰণবাদ মানে বিহেভিয়েলিজম ৰাজনৈতিক দৰ্শন আৰু ৰাজনৈতিক বিজ্ঞানৰ মাজত এটা কৃত্ৰিম বিচ্ছিন্নতা মানে এটা আৰ্টিফিচিয়েল ডিফাৰেঞ্চ আনি দিছে ন সূচনা কৰিছে চ' ষ্ট্ৰছৰ মতে এনে বিচ্ছিন্নতাবাদীবিলাকে ৰাজনীতি অধ্যয়ন অসম্পূৰ্ণ আৰু অসামাজিকভাৱে অপ্ৰাসাংগিক কৰি তুলিছে চ' তেওঁ সমালোচনা কৰিছিলে যে ছায়েন্স আৰু ফিলচফিৰ মাজত একচুৱেলি ডিফাৰেঞ্চ হ'ব নালাগে বুলি কৈছিলে পলিটিকেল মানে ছেন্সত আৰু চ' সেইটো আছিলে আমাৰ জাষ্ট মিনিং অফ ফিলচফিকেল এপ্ৰ'চ তাৰপিছত আমি চাওঁ দাৰ্শনিক দৃষ্টিভংগীৰ বৈশিষ্ট্যসমূহ কি কি বৈশিষ্ট্য আছে কিছুমান মই অলৰেডি ক'লোঁ তোমালোকক প্ৰথম বৈশিষ্ট্য হ'ল যে প্ৰথম যিটো ফিচাৰ্ছ হ'ল ডেট ইট গিভছ ম'ৰ ইম্পৰ্টেঞ্চ টু ফিলচফি মানে যিটো প্ৰিন্সিপালছ ফিলচফি আদৰ্শ আৰু ভেলু লেডেন দাৰ্শনিক দৃষ্টিভংগীৰ স্বৰূপ আদৰ্শত আৰু মূল্যবোধৰ ওপৰত প্ৰতিষ্ঠিত দৰ্শন হ'ল এই দৃষ্টিভংগীৰ মূল ভেটি চ' দৰ্শন হ'ব লাগিব মানে চিন্তাত বেছিকৈ সিহঁতে গুৰুত্ব দিয়ে চিন্তা মানে কল্পনাৰ কথা কোৱা হৈছে ইয়াত ন উথপিয়ান ইংৰাজী এটা শব্দ আছে উথপিয়া বুলি কওঁ মানে কাল্পনিক চ' কাল্পনিক হিচাপ মানে যিটো ভেটি ইয়াৰ দাৰ্শনিক দৃষ্টিভংগীৰ ভেটি বুলি কোৱা হৈছে কল্পনাক আৰু দুই নম্বৰত কোৱা হৈছে দাৰ্শনিক দৃষ্টিভংগীয়ে অধ্যয়নৰ বাবে কল্পনা বা আত্মসমীক্ষা ওপৰত ভিত্তি কৰি অৱৰোহ বা নিগণাত্মক পদ্ধতি অনুসৰণ কৰে অৰ্থাৎ এক সাধাৰণ বা সৰ্বব্যাপী নীতিৰ পৰা ব্যক্তিগত বা বিশেষ কথাক যুক্তিৰ পৰা প্ৰতিষ্ঠা দ্বাৰা কৰে চ' অলপ মই বুজাই দিছোঁ ইয়াত কি কোৱা হৈছে চ' দাৰ্শনিকসকলে বা যিসকলে দাৰ্শনিক দৃষ্টিভংগী লয় তেওঁলোকে অধ্যয়ন কেনেকৈ কৰে প্ৰথম তেওঁলোকে এটা কল্পনা কৰিব ন চ' কল্পনাটো কি হ'ব এইটো গোটেই সাৰ্বজনীন নিচিনাকৈ কৰে তেওঁলোকে যে ইট ইজ ইউনিভাৰ্চেল ইউনিভাৰ্চেল মানে বুজিছা নহয় যিটো সকলো মানুহৰ কাৰণে সদায় একে হৈ থাকিব লাগে তেনেকুৱা ধৰি লওক আমি ৰাতিপুৱা উঠি ব্ৰাছ কৰিব লাগে সেইটো এটা ইউনিভাৰ্চেল বুলি আমি ক'ব পাৰোঁ কাৰণ সকলো মানুহ সকলো সমাজতে আমি ব্ৰাছ কৰোঁ বা কৰিব লাগে বুলি কয় হয়তো কিছুমানে নকৰিব পাৰে তেওঁলোকৰ এটা বিশেষ ধাৰণা হ'ব পাৰে কিন্তু দাৰ্শনিকসকলে ক'ব যে এইটো ইউনিভাৰ্চেল ধাৰণা যে চব মানুহে ৰাতিপুৱা উঠি ব্ৰাছ কৰিব লাগে ইট ইজ গুড ফৰ আৱাৰ হেল্থ এটা হাইজেনিক ব্যৱস্থা হয় চ' এই তেওঁলোকে সেইটো কৰে যে এটা ইন্ট্ৰস্পেকশ্যন কৰে যে ৱাই ইট ইজ নেচেচেৰী আৰু এইটো চিন্তা কৰাৰ পিছত ক'ব যে দিছ পাৰ্টিকুলাৰ প্ৰিন্সিপাল মানে এই কথাটো এই ধাৰণাটো সকলো মানুহৰ কাৰণে ইউনিভাৰ্চেল হ'ব সৰ্বব্যাপী হ'ব চ' সেইটো ফিলচফিকেল এপ্ৰ'চে ক'ব বিচাৰে
তিনি নম্বৰত কোৱা হৈছে দাৰ্শনিক দৃষ্টিভংগীৰ পৃষ্ঠপোষকসকলে পূৰ্ব পৰিকল্পিত সিদ্ধান্তৰ দ্বাৰা ৰাষ্ট্ৰ আৰু ৰাজনৈতিক জীৱনৰ সাৰ্বজনীন মূল্যবোধ নিৰ্ণয় কৰি তাৰ ভিত্তিত ৰাষ্ট্ৰ আইন আৰু নাগৰিকৰ অধিকাৰ আদি সম্পৰ্কে ব্যাখ্যা আগবঢ়ায়। চ' মই এটা আগতে কৈছিলোঁ ন যে তেওঁলোকে কি কৰে যে সদায় কিছুমান ইউনিভাৰ্চেল প্ৰিন্সিপল বিচাৰে, যেনেকৈ ৰাষ্ট্ৰৰ ওপৰত কি ৰাষ্ট্ৰ কেনেকুৱা হ'ব লাগে ন, অল ষ্টেট কি ফ'ল' কৰিব লাগে, ইউনিভাৰ্চেল ৰুলছ। চ' সাৰ্বজনীন খুব ইম্পৰ্টেণ্ট হয় সিহঁতৰ কাৰণে, ইউনিভাৰ্চেল হোৱাটো খুব ইম্পৰ্টেণ্ট। আৰু ইউনিভাৰ্চেলিটি সিহঁতে কি বিচাৰে যে মূল্যবোধ লাগিব ন, কিছুমান ভেলু লাগিব, এনে নহয় যিকোনো আইন বনাওঁতে যিকোনো এটা আঁচনি লওঁতে তেওঁলোকে বিচাৰে যে চৰকাৰে বা ৰাষ্ট্ৰই কি কৰিব লাগে, সদায় মূল্যবোধ, তাৰ যিটো ভেলু হয়, ৱাই ইট ইজ ইউজফুল, কেলৈ ইমান জৰুৰী হয় ন, প্ৰাসংগিকতাটো ইয়াৰ কিবা মৰেল জাজমেণ্ট, নৈতিক মূল্যবোধ তেওঁলোকে দিব বিচাৰে, মানে যিসকলে এই পদ্ধতিটো অৱলম্বন কৰে। চ' নৈতিকতাটো খুব ইম্পৰ্টেণ্ট হয় সিহঁতৰ কাৰণে, মৰেল ভেলুজ। আৰু 4 নম্বৰত কোৱা হৈছে দাৰ্শনিক দৃষ্টিভংগীৰ পৰিসৰ অতি সংকীৰ্ণ, এইটো আমি জানোৱে ন, খুব নেৰ। তেওঁলোকে অকল কি কি অধ্যয়ন কৰে, ৰাষ্ট্ৰ চৰকাৰ ইয়াৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়ে, আৰু অন্যান্য যিবোৰ আধুনিক কালত আধুনিক জীৱনত আমাৰ বহুত ধৰণৰ মানে ইনষ্টিটিউট হৈছে ন, দেৰ আৰ চ' মেনি মডাৰ্ণ ইনষ্টিটিউটছ, দেৰ আৰ নন গভৰ্ণমেণ্ট নন পলিটিকেল ইনষ্টিটিউটছ, আমাৰ কিছুমান এছ'চিয়েশ্যন থাকিব পাৰে মানুহৰ ন, উই হেভ চ' মেনি এছ'চিয়েশ্যনছ ইন আৱাৰ লাইফ। চ' সেইবোৰ ওপৰত কিন্তু গুৰুত্ব দিয়া নাই, প্লাছ তেওঁলোকে কিহৰ ওপৰত গুৰুত্ব দিয়া নাই, দে ডিড নট গিভ এনি ইম্পৰ্টেঞ্চ টু দ্য বিহেভিয়াৰ অফ দ্য পিপল, বিহেভিয়াৰ অফ দ্য ইনষ্টিটিউট। আমাৰ যদি আমাৰ চৰকাৰ থাকে, আমাৰ আইন ব্যৱস্থা আছে ন, আমাৰ ন্যায়ালয় আছে, আমাৰ কাৰ্যপালিকা আছে, কিন্তু সেইবোৰতো মানুহে কাম কৰে, এই মানুহৰ আচৰণটো কেনেকুৱা হ'ব লাগে বা মানুহৰ যিটো বিহেভিয়াৰ তাৰ ওপৰত কিন্তু এই পাৰ্টিকুলাৰ যিটো ফিলছফিকেল এপ্ৰ'চ সেইটো গুৰুত্ব দিয়া নাছিলে, দে ডিড নট গিভ মাচ এম্পেছ। সেইকাৰণে কোৱা হৈছে যে ইয়াৰ পৰিসৰ, দ্য স্ক'প ইজ ভেৰি লিমিটেড, তেওঁলোকে খুব কম বস্তুৱে অধ্যয়ন কৰে। 4 নম্বৰত কৈছে এই দৃষ্টিভংগীৰ প্ৰধান লক্ষ্য হৈছে আদৰ্শ জীৱন আৰু সমাজ পদ্ধতি প্ৰতিষ্ঠা কৰা। চ' এইটো মই অলৰেডি ক'লোৱে ন, তেওঁ মেইন উদ্দেশ্যটো হ'ল যে এটা ভাল ষ্টেণ্ডাৰ্ড অফ লাইফ, যে মানুহ হিচাপে আমাৰ কেনেকুৱা হ'ব লাগে লাইফটো, জীৱনটো। চ' ইয়াৰ ওপৰত তেওঁলোকে কিন্তু বেছি গুৰুত্ব দিব খোজে, জীৱনৰ আদৰ্শৰ ওপৰত, ষ্টেণ্ডাৰ্ড অফ লাইফ। আৰু 6 নম্বৰত কোৱা হৈছে দাৰ্শনিক দৃষ্টিভংগীয়ে অধ্যয়নৰ বিষয়ত অন্তৰ্ভুক্ত বিভিন্ন অৱধাৰণাসমূহ ভাৱাৰ্থ স্পষ্ট কৰাত সহায় কৰে। এইটো মানে ভাল এটা পজিটিভ দিশ এটা কোৱা হৈছে যে পলিটিকেল এনালিচিছ ইজ এন এফৰ্ট টু ক্লেৰিফাই থট এবাউট দ্য নেচাৰ অফ দ্য ছাবজেক্ট এণ্ড এবাউট এণ্ডছ এণ্ড মিনছ ষ্টাডিং ইট ন। চ' আমি যেতিয়া যিকোনো বস্তু আমি অধ্যয়ন কৰোঁ, আমাক দৃষ্টিভংগী এটা লাগে। চ' দাৰ্শনিক দৃষ্টিভংগীয়ে কি বিচাৰে যে এই অধ্যয়নৰ বিষয়ত অন্তৰ্ভুক্ত বিভিন্ন অৱধাৰণাসমূহ ভাৱাৰ্থ স্পষ্ট কৰাত সহায় কৰে। যেনেকৈ এটা ধৰি লোৱা এটা আমি কনচেপ্ট লওঁ, এইটো হ'ল আমাৰ স্বাধীনতা বা লিবাৰ্টি। লিবাৰ্টিটো এটা খুব জটিল এটা কনচেপ্ট হয় ন। চ' আমি এই কনচেপ্টৰ আচল মিনিংটো কি, ইয়াত কি কি চেলেঞ্জ থাকিব পাৰে ইয়াত বুজিবলৈ, সেইবিলাক বুজাত কিন্তু পলিটিকেল ফিলছফিয়ে বহুত সহায় কৰে। আৰু পলিটিকেল ছায়েন্স বা পলিটিকেল ছায়েন্স ষ্টুডেণ্ট হিচাপে আমাৰ কনচেপ্ট কিন্তু খুব ক্লিয়াৰ হোৱাটো জৰুৰী হয়, তাৰ কাৰণে আমি ফিলছফি দৰ্শন অলপ হ'লেও জানিব লাগিব। চ' সেইটো আছিলে আমাৰ পলিটিকেল যিটো এপ্ৰ'চ, পলিটিকেল দৃষ্টিভংগীৰ কিছুমান বৈশিষ্ট্য। চ' এইটো মই ৰেকৰ্ডিং দি দিম তোমালোকক, সেইকাৰণে এতিয়া লিখিব নালাগে। চ' নেক্সট আমি আলোচনা কৰিম যিটো আমাৰ মেৰিট, দাৰ্শনিক দৃষ্টিভংগীৰ গুণসমূহ। কিছুমান পজিটিভ বস্তু আছে ইয়াত, সকলো বস্তু যে নেগেটিভ পুৰণা তেনেকুৱা নহয় ন। প্ৰথম গুণ যদি আমি চাবলৈ যাওঁ, প্ৰথম যিটো আমি মেৰিট বুলি কৈছোঁ, দাৰ্শনিক দৃষ্টিভংগী আদৰ্শৰ আধাৰত প্ৰতিষ্ঠিত হোৱাৰ বাবে ৰাজনৈতিক বিষয়ৰ গুণাগুণ বিচাৰ কৰাত সহায় কৰে। চ' আমি যিটো মানুহ হিচাপে আমি সদায় কি বিচাৰোঁ, আমি যে মৰেলি ৰাইট হ'ব বিচাৰোঁ ন, আমি ভাল বিচাৰোঁ, আমি বেয়া বস্তু অৰাজকতা নিবিচাৰোঁ। চ' ৰাজনৈতিক দৃষ্টি মানে যিটো দাৰ্শনিক দৃষ্টিভংগীয়ে সেইটোৱে কাম কৰে, যে তেওঁলোকে আদৰ্শৰ ওপৰত গুৰুত্ব দিয়ে। আমাৰ কিছুমান ভেলু থাকিব লাগে জীৱনত, যদি তোমাৰ ভেলুৱে নাই, তুমি মানুহ হিচাপে কিন্তু এটা ডেভেলপ পাৰ্চনেলিটি নহ'ব মানুহৰ ন। একেধৰণৰ মানুহৰ যেনেকৈ ভেলু থাকিব, মানে যিটো মৰেল জাজমেণ্ট থাকিব, একেধৰণে ৰাষ্ট্ৰ বা ৰাজ্যৰো কিছুমান মূল্যবোধ থাকিব লাগে, আৰু এই কথাখিনি আমাক দাৰ্শনিক দৃষ্টিভংগীয়ে দেখাই দিয়ে। আৰু 2 নম্বৰত কোৱা হৈছে পৰ্যবেক্ষণ পৰীক্ষা নিৰীক্ষণ নিৰীক্ষৰ সহায়ত তত্ত্ব উদ্ঘাটন কৰাটো সীমিত নকৰি ৰাষ্ট্ৰ চৰকাৰ আদিৰ কৰ্তব্য অকৰ্তব্যৰ বিষয়টো চিন্তা চৰ্চা কৰা পোষকতাৰ জৰিয়তে দাৰ্শনিক দৃষ্টিভংগীয়ে ৰাজনীতি বিজ্ঞান তথা ৰাজনৈতিক অনুষ্ঠান প্ৰতিষ্ঠানসমূহ অধিক প্ৰমূল্যভিত্তি আৰু হিতকাৰী কৰি গঢ়ি তুলিব বিচাৰে। অৰ্থাৎ এই দৃষ্টিভংগীৰ দ্বাৰা কোনো সিদ্ধান্তৰ মূল্যবোধ বিচাৰ কৰাত সহায় কৰে। মই সেইটো অলৰেডি ক'লোঁ একচুৱেলি, যে আমাৰ সমাজত বিভিন্ন ধৰণৰ প্ৰতিষ্ঠান আছে ন, বিভিন্ন ধৰণৰ ৰাষ্ট্ৰ আছে, আমাৰ ধৰ্ম আছে, সমাজ আছে। চ' সকলোৰে যেতিয়া আমি চাওঁ কিছুমান পজিটিভ বস্তু আমাৰ, আমি সিহঁতৰ পৰা কি বিচাৰোঁ, যে আমাৰ
পাৰ্চনেলিটি ডেভেলপমেণ্ট হয়, আমি সমাজৰ পৰা কি বিচাৰোঁ, যে আমাৰ যিবিলাক গুণ আছে, কোনোবা ভাল ডান্সাৰ হ'ব পাৰে, কোনোবা ভাল কুক হ'ব পাৰে, সেইবিলাক যাতে ভাল এটা প্লেটফৰ্ম পায়। আৰু প্লেটফৰ্মৰ কাৰণে কি লাগিব, আমাক কিছুমান মূল্যবোধ লাগিব, মৰেল জাজমেণ্ট, চ' সেইটো দিব বিচাৰে দাৰ্শনিক দৃষ্টিভংগী। তাৰপিছত 3 নম্বৰত কোৱা হৈছে, এই দৃষ্টিভংগী মূল্যবোধ ভিত্তিক হোৱা বাবে ৰাজনৈতিক অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ গুণাগুণ নিৰূপণ কৰা সহায় কৰে। সেইটো এটা ইম্পৰ্টেণ্ট হয়। আমাৰতো বহুত ধৰণৰ ইনষ্টিটিউচন আছে ন, আমাৰ ৰাষ্ট্ৰ আছে, ৰাজ্য আছে, আমাৰ চৰকাৰ আছে, তেওঁলোকে ভাল কাম কৰিছেনে নাই, কিবা এটা আমাক মেজাৰিং ৰড এটা লাগিব ন, হয়নে নহয়? আমি যেতিয়া কওঁ যে আমি কেনেকৈ আমি জুখিম, মানে বস্তুটো ভাল কৰিছেনে বেয়া কাম কৰিছে, চ' তাৰ কাৰণে আমাক কিছুমান ফিলচফি লাগিব, দৰ্শন লাগিব, মৰেল জাজমেণ্ট দিব লাগিব। এই সহায় কিন্তু দাৰ্শনিক দৃষ্টিভংগী কৰে ন, আমি জানো যে আমাক ৰাষ্ট্ৰ ৰাজ্য চৰকাৰে কেনেকুৱা কাম কৰিছে ন। যদি আমি ৰিচেণ্টলি এটা বিলক লৈ কিনে হুলস্থুল হৈছে, যিটো এনভাইৰমেণ্টেল বিল, আৰু বৰ্তমান যিটো ফাৰ্মাৰ বিল, এগ্ৰিকালচাৰ বিলক লৈ কিনে এটা ডাঙৰ প্ৰতিবাদ চলি আছে ন, চ' তাক লৈ কিনে আমি আমাৰ নিজৰ দৃষ্টিভংগী আমি দিব পাৰিম যে ইয়াত এই যিটো পাৰ্টিকুলাৰ বিল, যিটো আইন, যিটো আইন হ'বলৈ গৈ আছে কৃষি ক্ষেত্ৰত, ভাল হৈছেনে বেয়া হৈছে, আৰু যদি বেয়া হৈছে কি ভিত্তিত হৈছে, তাৰ কিছুমান আমাক বেছ লাগিব। এই বেছটো আমাক কোনে দিয়ে, দাৰ্শনিক দৃষ্টিভংগীয়ে দিয়ে। 4 নম্বৰত কোৱা হৈছে, এই দৃষ্টিভংগীয়ে ৰাজনৈতিক সমস্যাৰ সমাধান আৰু সিদ্ধান্ত গ্ৰহণত যথেষ্ট সহায় কৰে। সেইটোতো হয়, মই অলৰেডি বুজাই আহিছোঁ এই কথাটো, যে আমি যেতিয়া ফিলচফিটো গম পাওঁ, আমি যেতিয়া মৰেলি কিটো বস্তু ৰাইট কিটো ৰং সেইটো জানো, তেতিয়া সিদ্ধান্ত লোৱাত কিন্তু বহুত সুবিধা হ'ব। চ' সেইখিনি তেওঁলোকে যথেষ্ট সহায় কৰে দাৰ্শনিক দৃষ্টিভংগী। 5 নম্বৰত কোৱা হৈছে, অতীত আৰু বৰ্তমানৰ মাজত যোগসূত্ৰ স্থাপনৰ ক্ষেত্ৰত এই দৃষ্টিভংগী নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। চ' পাষ্ট আৰু ফিউচাৰ ন, হোৱাট ইজ দ্য লিংক বিটুইন পাষ্ট এণ্ড দ্য ফিউচাৰ, পাষ্টৰ মানুহে, অতীতৰ মানুহে কি চিন্তা কৰিছিলে, হোৱাট দি থিংক এবাউট দ্য ছ'চাইটি, ষ্টেট, ছাবজেক্ট। আগতে আমি ছাবজেক্ট আছিলোঁ, আমি প্ৰজা আছিলোঁ, এতিয়া আমি চিটিজেন হ'লোঁ। চ' লাহে লাহে আমাৰ কনচেপ্টবোৰ চেঞ্জ হৈ আহিছে। চ' এই কেনেকৈ চেঞ্জ হ'ল, কি কাৰণত হ'ল, এইবোৰ গোটেইখিনি কোনে দেখাই দিব আমাক, পাৰ্টিকুলাৰ এই যে ফিলচফিকেল এপ্ৰ'চ, সেইবোৰ আছিলে গুণৰ কথা। এতিয়া আমি কিছুমান সীমাবদ্ধতা বা লিমিটেশ্যন বা যিবোৰ ডিমেৰিটছ, তাৰ কথা আলোচনা কৰিব লাগিব ন। প্ৰথম ডিমেৰিটটো হ'ল যে সেইটো হ'ল পৰাবৈজ্ঞানিক, মানে নন চাইণ্টিফিক, ইয়াত কোনো ধৰণৰ চাইণ্টিফিক ভিত্তি নাই, সকলো বস্তু কল্পনাৰ ভিত্তিতে মানে গঢ়ি উঠা হৈছে, তেনেকৈ তেওঁলোকে ক'ব বিচাৰে। কাৰণ সমাজখন কিন্তু তেনেকুৱা নহয় ন, কিছুমান বস্তু আমি বৈজ্ঞানিক দৃষ্টিভংগীৰে চাব লাগিব, যে কেলেই মানুহৰ মাৰ্ডাৰ হৈ আছে, ইমান আইন থকা স্বত্বেও কেলেই ইমান ৰেপ ঘটনা বাঢ়ি আছে ন, হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড ইট। চ' এইটো গৱেষণা কৰিব লাগিব, ষ্টাডি কৰিব লাগিব, যে আমাৰ আইনখন বেছি লিনিয়েণ্ট, বেছি মানে সুবিধাবাদী হৈছে নেকি, চ' মেনি ৰিজনছ কেন বি ডিয়াৰ। চ' প্ৰথম কোৱা হৈছে ডিমেৰিটটো হ'ল দাৰ্শনিক দৃষ্টিভংগী, যে ইট ইজ ভেৰি লিমিটেড, ইট ইজ ভেৰি আনচাইণ্টিফিক। আৰু 2 নম্বৰত কোৱা হৈছে, বাস্তৱসন্মত নহয়, মানে ইট ইজ ভেৰি ইমপ্ৰেক্টিকেল, সকলো বস্তুতে মৰেলি ৰাইট হোৱাটো পচিবল নহয় ন, কিছুমান ক্ষেত্ৰত আমি মৰেলিটিটো আমি সদায় চলিলেও বেয়া হৈ যাব, কেতিয়াবা আমি প্ৰেক্টিকেল হ'ব লাগে, সদায় ইম'চনেলি ভাবিলেও নহ'ব, আমাক কোৱা আমাক কয় নহয়, কেতিয়াবা আমাৰ যদি কিবা এটা হাৰ্ট ব্ৰেক হৈ যায় আমাক কয় যে তই ইম'চনেলি চিন্তা নকৰিবি, তই মেণ্টেলি প্ৰেক্টিকেলি ষ্ট্ৰং হ'ব লাগিব। একেই কথা আমাৰ ৰাষ্ট্ৰ বা ৰাজ্য চৰকাৰৰ ওপৰতো মানে সেইটো হয়, প্ৰেক্টিকেল হয় ন। চ' দাৰ্শনিক দৃষ্টিভংগী বাস্তৱ প্ৰয়োগৰ সুবিধা, পৰিচিত আদৰ্শ আৰু নৈতিকতাৰ ওপৰত অত্যাধিক গুৰুত্ব আৰোপ কৰে, দৃষ্টিভংগীয়ে বাস্তৱৰ পৰা নিলগত ৰাখে। চ' সেইটো আমি জানোৱে, বেছিকৈ কল্পনা কৰিলে কিন্তু আমি প্ৰেক্টিকেল হ'ব নোৱাৰিম, সেইটো হ'ল 2 নম্বৰ ডিমেৰিট, যে ইট ইজ ভেৰি ইমপ্ৰেক্টিকেল। আৰু 3 নম্বৰত কোৱা হৈছে, সামাজিক পৰিৱেশ আৰু মানৱ আচৰণৰ প্ৰতি আওকণীয় মনোভাৱ, যে ইট গিভছ ন' ইম্ফেচিছ টু ছ'চিয়েল এনভাইৰমেণ্ট, যিটো ছ'চিয়েল ৰিয়েলিটি, যিটো হিউমেন বিহেভিয়াৰ, ইট ইজ নট গিভিং এনি ইম্পৰ্টেঞ্চ টু ছাচ থিং। কিন্তু সেইটোতো বহুত জৰুৰী হয় যে তাৰিখত ন, কাৰণ গোটেই বস্তুটো মানুহে চলায়, আমাৰ ৰাষ্ট্ৰই হওক, যিকোনো ইনষ্টিটিউচন, এছ'চিয়েশ্যন হওক, সকলো বস্তুত মানুহ থাকিব, এই মানুহৰ আচৰণ আমি নজনাকৈ হাউ কেন ইউ প্ৰিডিক্ট দ্য পলিটিকেল ইভেণ্টছ, যিকোনো ঘটনাত আমাৰ মানুহ আচৰণটো আমি জানিব লাগিব ন, সেইটো চাগে এডমিনিষ্ট্ৰেটৰ হওক, কোনোবা পুলিচ প্ৰশাসনে হওক। চ' সেইটোক লৈ কিনে কিন্তু ইয়াত গুৰুত্ব দিয়া নহ'ল দাৰ্শনিক দৃষ্টিভংগী। চ' দিছ ইজ ওৱান অফ দ্য ক্ৰিটিচিজম। আৰু 4 নম্বৰত কোৱা হৈছে, সাৰ্বজনীনতাৰ অভাৱ, লেক অফ ইউনিভাৰ্চেলিটি। মই অলপ আগত কৈছিলোঁ তোমালোক যে দাৰ্শনিক দৃষ্টিভংগীয়ে সদায় কি বিচাৰে, যে সৰ্বব্যাপী হ'ব বিচাৰে, তেওঁলোকে যি ধাৰণা দিয়ে তেওঁলোকে ভাবি লয় যে গোটেই বিশ্বই সেইটো শুদ্ধ হিচাপে মানি ল'ব লাগিব। কিন্তু কিছুমান জেগাত হয়তো বেলেগ ধৰণে ধাৰণা থাকিব পাৰে। আমাৰ কিছু বছৰ আগলৈকে, কিছু মানে শতক আগলৈকে, 3-4 চেঞ্চুৰী আগলৈকে ইংলেণ্ডত মানুহে গা ধোৱা নাছিলে, কথা গম পোৱা নে নোপোৱা তোমালোকে, যে ইংলেণ্ডত ভাবিছিলে যে আজিৰ পৰা প্ৰায় 400 বছৰ আগৰ কথা, যে গা ধুলে মানুহৰ গাৰ পৰা কিছুমান ভিটামিন গুচি যাব। চ' সেইটো এই সমাজত সেইটো এটা ধাৰণা আছিলে, কিন্তু আজি চেঞ্জ হৈ গ'ল। চ' আমি ক'ব নোৱাৰোঁ যে এটা ধাৰণা, এটা কনচেপ্টটো সদায় সাৰ্বজনীন হৈ থাকিব, সেইটো আমি হ'ব মানি ল'ব নোৱাৰোঁ। চ' একেধৰণে সেই এই ক্ষেত্ৰত কিন্তু পলিটিকেল ফিলচফি ফেইল হৈছে বুলি আমি ক'ব পাৰোঁ, তাৰমানে লেক অফ ইউনিভাৰ্চেলিটি।
তাৰপিছত কি হৈছে, পক্ষপাতমূলক বুলি কোৱা হৈছে, এইটো নিউট্ৰেল নহয়, ইট ইজ বায়াছড হয়। দাৰ্শনিক দৃষ্টিভংগী পক্ষপাতত পক্ষপাতিত্বমূলক আৰু ত্ৰুটিপূৰ্ণ। এই দৃষ্টিভংগীৰ সমৰ্থনকাৰী দাৰ্শনিকসকল নিজস্ব মতামতৰ দৰ্শনৰ ৰূপ দিয়াৰ প্ৰয়াস কৰে। তাৰমানে কি হ'ল, যিসকলে ইয়াক সমৰ্থন কৰিছিলে দাৰ্শনিক দৃষ্টিভংগী, তেওঁলোকে নিজৰ যিটো আদৰ্শ, তেওঁলোকে যিটো ভাল পায় যিটো বেয়া পায় তাকে মানে সাৰ্বজনীন কৰিব বিচাৰিছিলে, যিটো পচিবল নহয়, যিটো ভালো নহয় একচুৱেলি, কাৰণ তোমাৰ মোৰ কাৰণে যিটো ভাল তোমাৰ কাৰণে বেয়া হ'ব পাৰে। ছ' এইটো ইউনিভাৰ্চেল হোৱাটো কোনো প্ৰয়োজন নাই বা কোনো আমাৰ এটা ৰেচনেলিটি নাই। ছ' ইট ইজ খুব বায়াছড এটা তেওঁলোকৰ থিংকিং, আৰু বিশেষকৈ তেওঁলোক যিহেতু ৱেষ্টাৰ্ণ কাণ্ট্ৰিজৰ আছিলে ন, ইউৰো চেণ্ট্ৰিজমটো খুব আছে, তেওঁলোকে ইউৰোপ বা আমেৰিকাৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰে, আৰু তেওঁলোকৰ যিটো কালচাৰ, তেওঁলোকৰ যিটো ট্ৰেডিশ্যন, সেইটো ইউনিভাৰ্চেল বুলি ক'ব বিচাৰে। আৰু যিবিলাক এছিয়ান আৰু আফ্ৰিকান কালচাৰবোৰ তাক কিন্তু খুব বেকৱাৰ্ড বুলি কয় ন, ছ' সেইটো এটা প্ৰব্লেম আছে মানে ফিলচফিকেল এপ্ৰ'চত। তাৰপিছত আমি চাওঁ যে দাৰ্শনিক দৃষ্টিভংগীৰ গুৰুত্বটো কেনেকুৱা ধৰণৰ, ইম্পৰ্টেঞ্চ অফ ফিলচফিকেল এপ্ৰ'চ। দাৰ্শনিক দৃষ্টিভংগীৰ কিছু সীমাবদ্ধতাও থাকে, যদিও সেইটো খুব ইম্পৰ্টেণ্ট হয়, তাৰ কিছুমান এইখিনিতো মই অলৰেডি আলোচনা কৰিলোৱে, কিন্তু কিছুমান ইম্পৰ্টেঞ্চ আজিৰ তাৰিখতো আছে, একেবাৰে নাকচামি কৰিব নোৱাৰোঁ যে আমাক ফিলচফি নালাগে বুলি, ফিলচফি নালাগে বুলি অলপ টাইম আমি, ফিলচফিটো আমাক খুব জৰুৰী হয়। প্ৰথম দৃষ্টিভংগীটো হ'ল দাৰ্শনিক পদ্ধতি হ'ল ৰাজনীতি বিজ্ঞানৰ প্ৰগতি পদ্ধতি পদ্ধতিগতভাৱে আলোচনা কৰা প্ৰথম দৃষ্টিভংগী। ছ' আমাৰ কি লাগিব, প্ৰথমবাৰৰ বাবে দাৰ্শনিক দৃষ্টিভংগীয়ে কি কৰিছিলে, যে এটা আমাক পদ্ধতি দিছিলে যে আমি এনেকৈ আলোচনা কৰিব পাৰোঁ। নহ'লে আগত কি আছিলে, মানুহৰ কোনো ফৰ্মেট নাছিলে। আমি যিকোনো অধ্যয়নৰ এটা ফৰ্মেট দৰকাৰ হয় ন, তোমালোকে ধৰি লওক পৰীক্ষা দি আছা বা পঢ়িবলৈ লৈছা, চিম্পল এক্সাম্পল দিছোঁ, তুমি কি কৰিবা, আমি বহুতে টাইম টেবল ঠিক কৰোঁ যে আমি ৰাতিপুৱা সোনকালে উঠি পঢ়িম। ছ' আমাক এটা কি দিয়ে, এটা ফৰ্মেট দিয়ে। একেধৰণে প্ৰথমবাৰৰ বাবে দাৰ্শনিক দৃষ্টিভংগীয়ে মানুহক এই যে ৰাজনীতি কেনেকৈ আমি অধ্যয়ন কৰিম, আগতেতো এনেকুৱা ছাবজেক্ট নাছিলে, কিন্তু দাৰ্শনিক দৃষ্টিভংগীয়ে কি দিলে, এইটো ফৰ্মেট এটা মানুহক দিলে, সেইকাৰণে আমি এইটো ৰেলিভেন্সটো নাই বুলি আমি ক'ব নোৱাৰোঁ। ইয়াৰ ভিত্তিতে পৰৱৰ্তী তাত্ত্বিক মানে সংস্কৰণবোৰ আৰম্ভ হৈছিলে, মানে পিছৰখিনি পিছত আহিলে আৰু দাৰ্শনিকৰ ওপৰত ভিত্তি কৰি। ছ' দাৰ্শনিক তত্ত্বৰ বাস্তৱ মূল্য কম হ'লেও পৰৱৰ্তী তাত্ত্বিক এই ভাল বেয়া উচিত অনুচিত আদি নিৰ্ধাৰণ কৰি প্ৰাকৃত পথৰ সন্ধান দিয়াত অৰিহণা যোগাইছে, এইটো আমি জানোৱে। যদি আমি কওঁ যে মৰেলিটি বেছি জৰুৰী নহয়, কিন্তু বহুত ক্ষেত্ৰত আমি মৰেলি ৰাইট হোৱাটো জৰুৰী হৈ যায় ন, যিহেতু আমি মানুহ হিচাপে আমি জংগলত নাথাকোঁ, আমি সমাজত থাকোঁ, সমাজৰ কিছুমান আইন বনাব লাগিব, আৰু আইনবোৰ এই সামাজিক মানে পদ্ধতিৰ লগত মিলিছেনে নাই, খাপ খাইছেনে নাই, সেইটো চাবলৈ গ'লে কিন্তু আমাক দাৰ্শনিক দৰ্শন লাগিবই। দৰ্শন নোহোৱাকৈ আমি কিছুমান আইন আঁচনি বনাব নোৱাৰোঁ। এতিয়া ধৰি লওক আমাক মানৰেগা বুলি যিটো আছে ন, মহাত্মা গান্ধী ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট, এই দৰ্শনটো কি হৈছে যে দুখীয়া মানুহৰ কাৰণে এটলিষ্ট বছৰত 100 দিন হ'লেও চবে চাকৰি কাম এটা পাব লাগে, এই দৰ্শন আছে ইয়াৰ বেগ, এইটো এনে এদিন হোৱা কথা নহয়, ইয়াৰ ফিলচফিটো আছে এটা। ছ' তেনেকুৱা ধৰণৰ এই দাৰ্শনিক এপ্ৰ'চে আমাক এটা ফিলচফি দিয়ে। ছ' দাৰ্শনিক তত্ত্বৰ বাস্তৱ মূল্য কম হ'লেও সেইটো চৰি অলৰেডি বুজালোঁ। আৰু তাৰপিছত 3 নম্বৰত কোৱা হৈছে যে এলান বলৰ মতে দাৰ্শনিক পণ্ডিতসকলে কেৱল পূৰ্ব ধাৰণাৰ দ্বাৰা পৰিচালিত হোৱা নাছিলে, তেওঁলোকে বাস্তৱৰ অভিজ্ঞতাৰ ভিত্তিত ৰাজনৈতিক সিদ্ধান্ত উপনীত হৈছিলে। হবছ লক ৰুছো আদি সমকালীন ৰাজনৈতিক জীৱনৰ অভিজ্ঞতাৰ পৰা সংগৃহ তত্ত্বৰ ভিত্তিহে তত্ত্ব আগবঢ়াইছিলে। যেনে কোৱা হৈছে যে অল দিছ পিপল, অলপ আগত আমি সমালোচনা কৰিছিলোঁ যে তেওঁলোকে পাষ্টৰ যিটো কল্পনা তাক বেছি গুৰুত্ব দিছিলে, বাট হাৱেভাৰ আমি ক'ব পাৰোঁ যে তেওঁলোকে সেইটো নহয়, তেওঁলোকে এটা কানেকশ্যন দিছিলে যে আমি আগৰ পৰা অতীতৰ পৰা শিকিব লাগে, আৰু কিন্তু ছ'চিয়েল ৰিয়েলিটি আজিৰ তাৰিখৰ মানে বৰ্তমানৰ যিটো অৱস্থা তাৰ পৰাও কিন্তু প্ৰভাৱিত হৈছিলে। এজ ফৰ এক্সাম্পল হবছ লক এণ্ড ৰুছো, আমি এই তিনিজনক কণ্ট্ৰেকচুৱেলিষ্ট বুলি কওঁ, তেওঁলোকে ছ'চিয়েল কণ্ট্ৰেক্টৰ যিটো ধাৰণা সেইটো আমাক দিছিলে, সেইটো পিছত আমি বিতংকৈ আলোচনা কৰিম ডিটেইলছত। বাট দিছ থ্ৰী পিপল ৱেৰ অল ইনফ্লুৱেঞ্চ বাই দেয়াৰ ছ'চিয়েল এনভাইৰমেণ্ট অফ দেট কণ্টেম্পৰাৰী পিৰিয়ড। হবছ যিহেতু ইংলেণ্ডৰ আছিলে ন, এই সময়ত ইংলেণ্ডতো খুব উৎপাত চলিছে, ৰজাৰ মানুহে কথা শুনা নাছিলে ন, পাৰ্লিয়ামেণ্ট খুব ষ্ট্ৰং হৈছিলে, ৰজা লাহে লাহে উইক হৈ গৈছিলে, ছ' এটা এনাৰ্কি আছিলে ইংলেণ্ডত। ছ' এই এনাৰ্কিটো কেনেকৈ ৰখাব পাৰি, তাৰ কাৰণে হবছে কি কৰিছিলে, লিভিয়াথান বুলি এজন ষ্ট্ৰং ছভৰেন আমাক লাগে, সাৰ্বভৌম শক্তি লাগে বুলি লিখিছিলে। একেধৰণে জন লকে কিন্তু কনষ্টিটিউচনেল মনাৰ্কি মানে সাংবিধানিক যিটো শাসন তাক সমৰ্থন কৰিছিলে, মানে প্ৰজাৰ শাসনক সমৰ্থন কৰিছিলে। একেধৰণে ৰুছোৱে বিচাৰিছিল যে মানুহ মুক্ত হ'ব লাগে, মানুহ সদায় মুক্ত, আৰু এই মুক্তটো মানুহ তেনেকৈ চলিব লাগে বুলি, তেওঁ এটা ফ্ৰী মানে যিটো জেনেৰেল উইল, মানুহে এটা যিটো চুক্তি কৰিব মানুহৰ নিজৰ ইচ্ছামতে হ'ব লাগে বুলি তেওঁ বেছিকৈ গুৰুত্ব দিছিলে।
চ' এই তিনিটা মানুহে এই সময়ছোৱাৰ তেওঁলোকৰ সময়ছোৱাৰ যিটো পৰিস্থিতি তাক লৈ কিনেহে চিন্তা ধাৰণা দিছিলে। চ' সেইকাৰণে আমি ক'ব নোৱাৰোঁ যে দাৰ্শনিক এপ্ৰ'চ বা ফিলচফিকেল এপ্ৰ'চটো একেবাৰে অপ্ৰাসংগিক বুলি আমি ইৰিলেভেণ্ট বুলি আমি ক'ব নোৱাৰোঁ। চ' সেইটো আছিলে আমাৰ ফিলচফিকেল এপ্ৰ'চৰ ওপৰত আলোচনা। তোমালোকৰ যদি কিবা প্ৰশ্ন আছে ইউ কেন জাষ্ট আস্ক। মই বেছি দীঘল ক্লাছ নকৰোঁ কাৰণ এই ৰেকৰ্ডিংটো হৈ আছে, মই তোমালোকক অলপ পিছত দিমহে। আৰু যদিও কুৱেশ্যন আছে তোমালোকে সুধিব পাৰা, নহ'লে হয়তো আজিৰ ক্লাছ ইয়াতে শেষ হ'ব। চ' ইফ ইউ হেভ এনি কুৱেশ্যনছ গ' এহেড।